हेलो एवरीवन, आशा करूँ सकलो भाले आसे। इयार आगर एटा भिडिओत आमी इनक्लुसिव एजुकेशन अंतर्भुक्ति शिक्षार धारणा अंतर्भुक्ति शिक्षा कि सेई विषये थुलमुलकै आलोचना करिछिलোঁ। तो इयार आजि द्वितीय पार्टटोत आमी आलोचना करिम प्रिन्सिपल्स অফ ইনক্লুসিভ এডুকেশনৰ বিষয়ে। সো আলোচনার আগতে আপোনাক মই অলপমান মনত পেলাই দিব বিচাৰিছোঁ যে ইয়াৰ আগৰ পাৰ্টত আমি যিবোৰ কথা আলোচনা কৰিছিলোঁ, যিবোৰ কথা কৈছিলোঁ যে অন্তৰ্ভুক্তি শিক্ষা কি আছিলে, যে অন্তৰ্ভুক্তি শিক্ষা মানে কেৱল মাত্ৰ যিসকলৰ দৈহিক অক্ষমতা আছে তেওঁলোকক একেখন বিদ্যালয়ত বাকী সাধাৰণ শিশুসকলৰ লগত একেলগে একেজন শিক্ষকৰ দ্বাৰা শিক্ষা প্ৰদান কৰা প্ৰক্ৰিয়াটোক নুবুজায়। এই প্ৰক্ৰিয়াই সকলো ধৰণৰ সামাজিক, সাংস্কৃতিক, পৰিৱেশজনিত বা বেলেগ যিকোনো ধৰণৰ যিসকল পিছপৰা শ্ৰেণী আছে, যিসকলক আগতে বিভিন্ন কাৰণত তেওঁলোক মানে সাধাৰণ বিদ্যালয়ৰ সাধাৰণ শিশুৰ লগত শিক্ষা লাভ কৰাৰ পৰা বঞ্চিত হৈছে, সেই সকলোকে একেলগে একেখন বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰাৰ সুবিধা দিয়া যিটো পদ্ধতি তাকে অন্তৰ্ভুক্তি শিক্ষা বুলি কোৱা হয়। তো এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ প্ৰিন্সিপলছ অফ ইনক্লুচিভ এডুকেশ্যনৰ বিষয়ে। 2005 চনত UN ইউনাইটেড নেশ্যনছৰ এটা ভাতৃ সংস্থা ইউনেস্কো তেওঁলোকে চাৰিটা মূল প্ৰিন্সিপলৰ কথা কৈছিলে। প্ৰথমতে তেওঁলোকে কৈছিলে যে ইনক্লুজন ইজ এ প্ৰচেছ, এই অন্তৰ্ভুক্তিটো এটা প্ৰক্ৰিয়া আৰু ই এক অবিৰত প্ৰক্ৰিয়া আৰু এই প্ৰক্ৰিয়াটো শেষ হ'ব নালাগে। তেওঁলোকে লগতে এইটো কৈছে যে এইটো এটা শেষ নোহোৱা অনুসন্ধান প্ৰক্ৰিয়া, যাতে সমাজত যিবোৰ সমূহ আছে, সামাজিক যিবোৰ সমূহ আছে, সেই সমূহৰ নিজ নিজ বৈচিত্ৰতা অনুযায়ী ঠিক সেইধৰণে এই প্ৰক্ৰিয়াত প্ৰতিক্ৰিয়া কৰিব পাৰে। লগতে এই অন্তৰ্ভুক্তি প্ৰক্ৰিয়াটোৱে আমাক শিকায় যে বিভিন্নতাৰ মাজত আমি কেনেকৈ জীয়াই থাকিব লাগে। আমি জানো যে সমাজত আমি বিভিন্ন সংস্কৃতি পাওঁ, বেলেগ বেলেগ ধৰণৰ মানুহ পাওঁ, সকলোৰে ক্ষমতা অক্ষমতা সকলো বেলেগ বেলেগ, সকলোৰে দৃষ্টিভংগী বেলেগ বেলেগ, সমাজখনক লৈ সকলোৰে ধাৰণা বেলেগ, দৃষ্টিভংগী বেলেগ, অৰ্থনৈতিক অৱস্থা বেলেগ, গতিকে তেওঁলোকৰ পৰিয়ালৰ অৱস্থাটো বেলেগ। গতিকে অন্তৰ্ভুক্তিয়ে আমাক এই বিভিন্ন ধৰণৰ যিবোৰ বিভিন্নতা আছে, ডিফাৰেঞ্চ আছে, এইসমূহৰ মাজত আমি কেনেকৈ সফলতাৰে জীয়াই থাকিব লাগে সেইটো শিকায়। আৰু দ্বিতীয়তে আমাক শিকায় যে এই ডিফাৰেঞ্চবোৰৰ পৰা, এই বিভিন্নতাবোৰৰ পৰা আমি শিক্ষা কেনেকৈ ল'ব লাগে। আৰু তৃতীয়তে এই ডিফাৰেঞ্চ বা বিভিন্নতাবোৰক শিকন প্ৰক্ৰিয়াৰ মাজেৰে উন্নীতকৰণ কেনেকৈ কৰিব পাৰি, আনুষ্ঠানিকেই হওক বা অনানুষ্ঠানিকেই হওক, এই সকলো শিকন প্ৰক্ৰিয়াৰ জৰিয়তে এই যিবোৰ ডিফাৰেঞ্চ আছে সমাজত, যিবোৰ মানে বিভিন্নতা আছে, এই বিভিন্নতাসমূহক অন্তৰ্ভুক্তি শিক্ষাৰ জৰিয়তে ইয়াক কেনেকৈ আঁতৰ কৰিব পাৰি। এতিয়া আহিম আমি দ্বিতীয়টো প্ৰিন্সিপললৈ। ইয়াত কোৱা হৈছে যে ইনক্লুজন ইজ কনচাৰ্ণ্ড উইথ দ্য আইডেণ্টিফিকেশ্যন এণ্ড ৰিমুভেল অফ বেৰিয়াৰ্ছ। অন্তৰ্ভুক্তি শিক্ষাই ইয়াত বাধা দিব পৰা সকলো বাধাক প্ৰথম কথা ই চিনাক্ত কৰে আৰু দ্বিতীয় কথা ই আঁতৰ কৰিবলৈ চেষ্টা কৰে। অন্তৰ্ভুক্তি শিক্ষাই কি কৰে যে সকলো বাধা যিয়ে এই গোটেই প্ৰক্ৰিয়াটোক বাধাগ্ৰস্ত কৰিব পাৰে সেইসমূহক প্ৰথমতে চিনাক্ত কৰে আৰু তাক আঁতৰ কৰাৰ বাবে যি যি প্ৰয়োজনীয় ব্যৱস্থা ল'ব লাগে সেইবোৰ লয়। প্ৰথমতেই কি কৰে যে বিভিন্ন ধৰণৰ সামাজিক উৎসসমূহৰ পৰা এই বাধাসমূহৰ লগত জড়িত তথ্যসমূহ চিনাক্ত কৰে, সংগ্ৰহ কৰে আৰু সেইবোৰৰ মূল্যায়ন কৰে, যাতে যেতিয়া বিভিন্ন আঁচনি বা বিভিন্ন নীতি যেতিয়া অন্তৰ্ভুক্তি শিক্ষাৰ ৰূপায়ণৰ কাৰণে বিভিন্ন আঁচনি বা নীতি যেতিয়া লোৱা হয়, তেতিয়া যাতে এই বাধাসমূহৰ কথা সন্মুখত ৰাখি সেই আঁচনি বা নীতিসমূহ সেইধৰণে প্ৰস্তুত কৰিব পাৰে। আৰু লগতে সেই আঁচনি বা নীতিসমূহৰ যিটো গুণগত মান থাকে, যিটো কোৱালিটি থাকে, তাক যাতে বৃদ্ধি কৰিব পাৰে। আৰু লগতে ইয়াত এইটো কোৱা হৈছে যে এই বাধাসমূহ চিনাক্ত কৰি যেতিয়া আঁতৰ কৰাৰ পদক্ষেপ গ্ৰহণ কৰা হয়, তেতিয়া ই মানুহৰ সৃষ্টিশীলতা, আমি যিটো ক্ৰিয়েটিভিটি বুলি কওঁ, ক্ৰিয়েটিভিটি বৃদ্ধি কৰাত সহায় কৰে। লগতে যিটো আমাৰ প্ৰব্লেম ছল্ভিং যিটো
কেপাচিটি, সমস্যা সমাধানৰ যিটো আমাৰ দক্ষতা, সেইটো বৃদ্ধি হোৱাত সহায় কৰে। তৃতীয় প্ৰিন্সিপলটো হৈছে ইনক্লুজন ইজ এবাউট দ্য প্ৰেজেঞ্চ, পাৰ্টিচিপেশ্যন এণ্ড এচিভমেণ্ট অফ অল দ্য ষ্টুডেণ্টছ। অন্তৰ্ভুক্তি শিক্ষা সকলো শিশুৰ উপস্থিতি, অংশগ্ৰহণ আৰু সাফল্যৰ বিষয়ে। মানে ইয়াত ক'ব বিচাৰিছে যে অন্তৰ্ভুক্তি শিক্ষাই সকলো শিশুৰ একে সময়তে উপস্থিতি, তেওঁলোকৰ অংশগ্ৰহণ আৰু সাফল্য সুনিশ্চিত কৰিব বিচাৰে। উপস্থিতি, ইয়াত শিশুৰ উপস্থিতিৰ কথা কোৱা হৈছে। উপস্থিতিয়ে বুজায় যে শিশুক ক'ত শিক্ষা দিয়া হৈছে, কেনেকুৱা ধৰণৰ শিক্ষানুষ্ঠানত বা কেনেকুৱা ধৰণৰ শৈক্ষিক পৰিৱেশত শিশুক শিক্ষা দিয়া হৈছে, আৰু তাত শিশু কিমান দিন বা এজন নিৰ্দিষ্ট শিশু তাত কিমান দিন বা কি হাৰত তেওঁলোক উপস্থিত থাকে, তেওঁলোক বেছিকৈ উপস্থিত থাকে, কমকৈ উপস্থিত থাকে, যিমান প্ৰয়োজন সিমান উপস্থিত থাকে নে প্ৰয়োজনতকৈ যথেষ্ট কমকৈ উপস্থিত থাকে, সেই কথাটোক বুজাইছে উপস্থিতিয়ে। দ্বিতীয়তে ইয়াত কোৱা হৈছে অংশগ্ৰহণৰ কথা। অংশগ্ৰহণে এইটো ইয়াত বুজায় যে শিশুৱে যিটো শিকন অভিজ্ঞতা লাভ কৰে, সেই শিকন অভিজ্ঞতা যেতিয়া মানদণ্ড নিৰূপণ কৰা হয় তেতিয়া তাত শিশুৰ ব্যক্তিগত অভিজ্ঞতাটো অন্তৰ্ভুক্ত হ'ব লাগে। তেওঁলোকে ক'ব বিচাৰিছে যেতিয়া আমি লাৰ্ণিং ষ্টেণ্ডাৰ্ডৰ কথা কওঁ, এজন শিশুৱে কি কি শিকিলে সেই লাৰ্ণিং ষ্টেণ্ডাৰ্ডৰ কথা যেতিয়া কওঁ, সেই আউটকামৰ কথা যেতিয়া কওঁ, তেতিয়া সেই শিশুসকলকো সেই আউটকাম বা সেই লাৰ্ণিং ষ্টেণ্ডাৰ্ডৰ যিটো ইভালুৱেশ্যন প্ৰচেছ তাত শিশুসকলকো অন্তৰ্ভুক্ত কৰিব লাগে, তেওঁলোকৰো দৃষ্টিভংগী, তেওঁলোকৰ মনোভাৱ সেই সকলো জানিবলৈ চেষ্টা কৰিব লাগে। তৃতীয়তে ইয়াত কোৱা হৈছে সাফল্যৰ কথা। সাফল্য ইয়াত বুজাইছে যে অকল যিকোনো এটা পৰীক্ষা আৰু সেই নিৰ্দিষ্ট পৰীক্ষাটোৰ ৰিজাল্ট বা যিকোনো এটা মৌখিকেই হওক, লিখিত পৰীক্ষা বা তেনেধৰণৰ এটা বিশেষ মানে মূল্যায়নক বুজোৱা নাই, বা সেই মূল্যায়নৰ যিটো আউটকাম, যিটো তাৰ ৰিজাল্ট, সেই বিষয়ে ইয়াত বুজোৱা নাই। ইয়াত সাফল্য মানে বুজোৱা হৈছে যে এজন শিশুৱে সম্পূৰ্ণ পাঠ্যক্ৰমৰ পাছত লাভ কৰা সকলো শিকন অভিজ্ঞতা, সেই গোটেইবোৰক একেলগ কৰি ইয়াত সাফল্যৰ কথা কোৱা হৈছে। ইয়াৰ পিছত আমি কথা পাতিম 4 নম্বৰ প্ৰিন্সিপলটোৰ বিষয়ে। ইয়াত কোৱা হৈছে যে ইনক্লুজন ইনভক্স আ পাৰ্টিকুলাৰ এম্ফাচিছ অন দোজ গ্ৰুপ অফ লাৰ্ণাৰ্ছ হু মে বি এট ৰিস্ক অফ মাৰ্জিনেলাইজেশ্যন, এক্সক্লুজন অৰ আণ্ডাৰ এচিভমেণ্ট। ইয়াত কোৱা হৈছে যে অন্তৰ্ভুক্তি শিক্ষাই বিশেষ গুৰুত্ব সেইসকল শিশুক দিয়ে যিসকল শিশু এই শিক্ষণ প্ৰক্ৰিয়াটোত পিছ পৰিবৰ সম্ভাৱনা থাকে বা তেওঁলোক বঞ্চিত হোৱাৰ সম্ভাৱনা থাকে, বা যিমান সাফল্য তেওঁলোকে সেই প্ৰক্ৰিয়াটোৰ জৰিয়তে অৰ্জন কৰিব লাগে সিমানখিনি সাফল্য যিসকল শিশুৱে অৰ্জন কৰিব পৰা নাই, বা বিভিন্ন কাৰণত সেই সাফল্যৰ মানদণ্ডটো উন্নত হোৱা নাই, বা যিমান বিচৰা হৈছে সিমান হোৱা নাই। গতিকে অন্তৰ্ভুক্তি শিক্ষাই এই তিনিওটা দিশ সামৰি এই সকলো শিশুক মানে গুৰুত্ব দিয়ে। কোনবোৰক গুৰুত্ব দিয়ে মই আকৌ এবাৰ কৈ দিছোঁ যে শিক্ষণ প্ৰক্ৰিয়াত যিবোৰ শিশুৰ পিছ পৰিবৰ সম্ভাৱনা থাকে, আৰু পিছ পৰিবৰ সম্ভাৱনা থাকে বুলি ইয়াত পিছ পৰিবৰ মানে অকল পঢ়া শুনাৰ ক্ষেত্ৰত বা পৰীক্ষাত বা যিকোনো পৰ্যায়ৰ মূল্যায়নত পিছ পৰি থকাৰ কথা কোৱা নাই। ইয়াত যেতিয়া পিছ পৰিবৰ কথা কোৱা হৈছে, ইয়াত কোৱা হৈছে যে পিছ পৰিবৰ কাৰণ বিভিন্ন হ'ব পাৰে। তেওঁলোক কোনোবা মাৰ্জিনেলাইজ ছেকশ্যন অফ ছ'চাইটি পৰা অহা হ'ব পাৰে, সমাজৰ কোনো পিছপৰা শ্ৰেণী হ'ব পাৰে, বা সমাজৰ কোনো অৱহেলিত শ্ৰেণী হ'ব পাৰে, যিটো শ্ৰেণীক সমাজৰ বাকীসকলে খুব ভাল মনোভাৱেৰে তেওঁলোকক নেচায় বা খুব ভাল ব্যৱহাৰ নকৰে। গতিকে তেনে কোনো কাৰণটো সেই শিশুসকল বা তেনে সমূহৰ পৰা অহা শিশুসকল শিক্ষণ প্ৰক্ৰিয়াটোত পিছ পৰি ৰ'ব পাৰে, আৰু সেইটোকে ইয়াত কৈছে যে অন্তৰ্ভুক্তি শিক্ষাই এই সকলো কাৰণত পিছ পৰি ৰোৱা শিশুসকলক শিক্ষণ প্ৰক্ৰিয়াত শিক্ষক পিছুসকলক গুৰুত্ব দিয়ে। দ্বিতীয়তে গুৰুত্ব দিয়ে
যিসকল শিশু বঞ্চিত হয়, তেনেকুৱা কিছু কাৰণতে যিসকল শিশুৰ শিক্ষা প্ৰক্ৰিয়াটো সম্পূৰ্ণ নহয় বা আধৰুৱা হৈ যায়, মাজতে তেওঁলোকে এৰি দিব লগা হয়, তেওঁলোকৰ ওপৰত গুৰুত্ব দিয়ে। আৰু তৃতীয়তে গুৰুত্ব দিয়ে যে যিসকলে যদিও শিক্ষা প্ৰক্ৰিয়াটোত তেওঁলোকে অংশগ্ৰহণ কৰিব পাৰিছে, তেওঁলোকে বিদ্যালয়ত নামভৰ্তি কৰিব পাৰিছে, তেওঁলোকে শিক্ষা লাভ কৰিছে, কিন্তু তেওঁলোকে যিমান শিক্ষা চৰি তেওঁলোকে যিমান সাফল্য অৰ্জন কৰিব লাগিছিল, প্ৰয়োজনীয় যিমান সাফল্য অৰ্জন কৰিব লাগিছিল এটা শিক্ষাবৰ্ষৰ পিছত বা এটা নিৰ্দিষ্ট শৈক্ষিক টাইমৰ পিছত, সিমানখিনি তেওঁলোকে অৰ্জন কৰিব পৰা নাই। গতিকে অন্তৰ্ভুক্তি শিক্ষা বা ইনক্লুজিভ এডুকেশ্যনে সেই কথাটোৰ ওপৰতো বিশেষ গুৰুত্ব দিয়ে যে তেওঁলোকে কিয় সেই কামটো কৰিব পৰা নাই। দ্বিতীয়তে অন্তৰ্ভুক্তি শিক্ষাই ইয়াতো গুৰুত্ব দিয়ে যে আমাৰ যিটো নৈতিক দায়িত্ব সমাজৰ প্ৰতি, সমাজৰ বিভিন্ন স্তৰৰ পৰা অহা শিশুসকলৰ প্ৰতি যিটো নৈতিক দায়িত্ব থাকে, নৈতিক কৰ্তব্য থাকে, সেইটো যাতে আমি ঠিকমতে তাক পালন কৰোঁ। আৰু সেইটো আমি বুলি কওঁতে বিদ্যালয়খন, বিদ্যালয়ৰ সকলোবোৰ শিক্ষক, বিদ্যালয়ৰ লগত জড়িত সকলো বা এই গোটেই শিক্ষা প্ৰক্ৰিয়াটোৰ লগত জড়িত সকলো ব্যক্তিকে ইয়াত বুজোৱা হৈছে, সকলোৰে সেই নৈতিক কৰ্তব্যৰ দায়িত্বটো থাকে। গতিকে সকলোৱে যাতে আমি সেইটো সুচাৰুৰূপে পালন কৰোঁ, আৰু অন্তৰ্ভুক্তি শিক্ষাই সেই কথাটোৰ ওপৰতো গুৰুত্ব দিয়ে বা তাক মনিটৰ কৰে। আৰু লগতে আমাৰ সেই দায়িত্ব সঠিকভাৱে পালন কৰাৰ বাবে আমি কি কি পদক্ষেপ ল'ব লাগে সেই বিষয়েও অন্তৰ্ভুক্তি শিক্ষাত আলোচনা কৰা হয়। তো আমি এই ইউনেস্কোৱে 2005 চনত অন্তৰ্ভুক্তি শিক্ষাক লৈ পেলাই যি 4টা মূল প্ৰিন্সিপলৰ কথা কৈছিলে সেই বিষয়ে আলোচনা কৰিলোঁ। ইয়াৰ লগতে এতিয়া আমি আলোচনা কৰিম যে 2009 চনত ইউৰোপিয়ান এজেঞ্চি ফৰ ডেভেলপমেণ্ট ইন স্পেচিয়েল নীডছ এডুকেশ্যন বুলি এটা সংস্থায়ো ইনক্লুচিভ এডুকেশ্যনৰ 7টা প্ৰিন্সিপলৰ কথা, মূলত 7টা প্ৰিন্সিপলৰ কথা তেওঁলোকে কৈছিল। প্ৰথম প্ৰিন্সিপলটো তেওঁলোকে কৈছিল যে ৱাইডেনিং পাৰ্টিচিপেশ্যন টু ইনক্ৰিজ এডুকেশ্যনেল অপৰচুনিটি ফৰ অল লাৰ্ণাৰ্ছ। তো ইয়াত তেওঁলোকে ক'ব বিচাৰিছে যে অংশগ্ৰহণৰ যিটো হাৰ, শিক্ষা ব্যৱস্থাত অংশগ্ৰহণৰ যিটো, শিশুৰ অংশগ্ৰহণৰ যিটো হাৰ, সেইটো বৃদ্ধি কৰিব লাগে। শৈক্ষিক সুযোগ সুবিধা সকলো শিশুৱে সমানে লাভ কৰিব লাগে। শিক্ষাৰ পৰিসৰ বৃদ্ধি কৰিব লাগে বা বৃদ্ধি হ'ব লাগে, লগতে সম্পূৰ্ণ অংশগ্ৰহণ আৰু সকলো শিশুক পৰ্যাপ্ত সুযোগ সুবিধা আৰু উৎসাহ যোগান ধৰিব লাগে অন্তৰ্ভুক্তি শিক্ষাৰ জৰিয়তে। বিশেষকৈ সেইসকলক, এইটো কথা আমি ইয়াৰ আগৰ যি 4টা প্ৰিন্সিপলৰ কথা আলোচনা কৰিছিলোঁ তাতো এই কথাটো কোৱা হৈছিল, ইয়াতো কোৱা হৈছে যে বিশেষকৈ সেইসকল শিশুক বেছি গুৰুত্ব দিব লাগে যিসকল সততে শিক্ষা ব্যৱস্থাৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনা থাকে বা তেওঁলোকৰ সম্ভাৱনা বেছি। আৰু লগতে এই কথাটোৰ ওপৰতো অন্তৰ্ভুক্তি শিক্ষাই গুৰুত্ব দিয়ে যাতে সেই শিশুসকল যিসকল খুব সাধাৰণতে তেওঁলোকৰ মানে বিদ্যালয়ত তেওঁলোক হয় নামভৰ্তিৰ পৰা বঞ্চিত হয় বিভিন্ন কাৰণত, বা তেওঁলোকৰ শৈক্ষিক জীৱনটো আধাতে সামৰিব লগা হয়, অন্তৰ্ভুক্তি শিক্ষাৰ লগতে এইটোতো গুৰুত্ব দিয়ে যে সেই শিশুসকলৰো বাকী সাধাৰণ শিশুৰ দৰে সম্ভাৱনা থাকে নিজৰ নিজৰ দক্ষতা অনুযায়ী বিভিন্ন ক্ষেত্ৰত নিজকে উজ্বলাই তুলিবলৈ, কিন্তু তেওঁলোকে সক্ষম নহয় কেতিয়াবা কেতিয়াবা। আৰু সেইকাৰণে অন্তৰ্ভুক্তি শিক্ষাৰ জৰিয়তে সেই কথাটোত গুৰুত্ব দিয়া হয় যে নিজ নিজ সম্ভাৱনা অনুযায়ী সকলো শিশুৱে যাতে নিজৰ নিজৰ কৰ্মদক্ষতা বৃদ্ধি কৰিব পাৰে আৰু নিজ নিজ সামৰ্থ্য অনুযায়ী তেওঁলোকে বৃত্তি বাছনি কৰি সেইমতে তাত নিজকে নিয়োজিত কৰিব পাৰে, সেই বিষয়েও অন্তৰ্ভুক্তি শিক্ষাত গুৰুত্ব দিয়া হয়। ইয়াৰ পিছত দ্বিতীয়টো প্ৰিন্সিপলত কোৱা হৈছে যে এডুকেশ্যন এণ্ড ট্ৰেইনিং ইন ইনক্লুচিভ এডুকেশ্যন ফৰ অল টিচাৰ্ছ, যে সকলো শিক্ষককে অন্তৰ্ভুক্তি শিক্ষাৰ প্ৰশিক্ষণ দিয়াটো জৰুৰী হ'ব লাগে বা প্ৰশিক্ষণ দিব লাগে। অন্তৰ্ভুক্তি শিক্ষানো কি, ইয়াক ৰূপায়ণ কৰিবলৈ কেনেধৰণৰ
মানে শিক্ষাগত পদ্ধতি গ্ৰহণ কৰিব লাগে বা ক'ত ক'ত সলনি কৰিব লাগে সেই সকলো বিষয়ে সকলো শিক্ষককে ইয়াত মানে নিৰ্দিষ্ট কিছু সংখ্যক শিক্ষকৰ কথা কোৱা নাই। ইয়াত তেওঁলোকে কৈছে যে সকলো শিক্ষককে অন্তৰ্ভুক্ত কৰিব লাগে এই প্ৰশিক্ষণত, সকলোৱে অন্তৰ্ভুক্তি শিক্ষাৰ প্ৰশিক্ষণ লাভ কৰিব লাগে। আৰু এই প্ৰশিক্ষণটো কিয় দিব লাগে? কাৰণ অন্তৰ্ভুক্তি শিক্ষাৰ প্ৰক্ৰিয়াটোত যদি শিক্ষকৰ কৰ্মদক্ষতা বৃদ্ধি কৰিব লাগে, লগতে অন্তৰ্ভুক্তি শিক্ষাৰ যিটো গোটেই প্ৰক্ৰিয়াটোৰ যিটো ইমপ্লিমেণ্টেশ্যন, তাৰ যিটো আউটকাম, আউটকামটো যদি ষ্টেণ্ডাৰ্ড বঢ়াব লাগে, তেনেহ'লে শিক্ষকসকলৰ কৰ্মদক্ষতা বৃদ্ধি কৰাটো খুবেই প্ৰয়োজনীয়। আৰু কৰ্মদক্ষতা কেতিয়া বৃদ্ধি হ'ব? যেতিয়া শিক্ষকসকলক প্ৰয়োজনীয় প্ৰশিক্ষণ দিয়া হ'ব। আৰু প্ৰশিক্ষণ দিলে তেওঁলোকৰ কি বৃদ্ধি হ'ব? অন্তৰ্ভুক্তি শিক্ষাক লৈ তেওঁলোকৰ যিটো ভাৱধাৰা, তেওঁলোকৰ যিটো দৃষ্টিভংগী, তেওঁলোকৰ জ্ঞান, তেওঁলোকৰ বোধ, এই সকলো বিকাশ হ'ব। আৰু এই সকলো যেতিয়া বিকাশ হ'ব, তেতিয়া অন্তৰ্ভুক্তি শিক্ষাৰ যিটো আচল উদ্দেশ্য, সেই উদ্দেশ্যটো সাধন কৰাত বেছি সহায় হ'ব। সেইকাৰণে ইয়াত সকলো শিক্ষককে অন্তৰ্ভুক্তি শিক্ষাৰ কাৰণে উপযোগী কৰি তুলিবলৈ প্ৰয়োজনীয় প্ৰশিক্ষণৰ ব্যৱস্থা কৰাৰ কথা কোৱা হৈছে। তৃতীয় প্ৰিন্সিপলটোত কৈছে অৰ্গেনাইজেশ্যনেল কালচাৰ এণ্ড এথ'ছ ডেট প্ৰমোটছ ইনক্লুজন, যে বিদ্যালয় আৰু অন্যান্য সকলো শৈক্ষিক অনুষ্ঠানসমূহৰ মানে যিটো সাংগঠনিক সংস্কৃতি থাকে, অৰ্গেনাইজেশ্যনেল কালচাৰ বুলি কওঁ এখন বিদ্যালয় বা বিদ্যালয়ৰ দৰে আন যিসমূহ শৈক্ষিক অনুষ্ঠান প্ৰতিষ্ঠান আছে, সকলো অনুষ্ঠানৰে নিজা নিজা এটা সংস্কৃতি থাকে। তেওঁলোকে নিজ নিজ ধৰণে তেওঁলোকে নিজকে পৰিচালনা কৰে, গতিকে সেই সংস্কৃতি যাতে সেই সংস্কৃতিয়ে যাতে অন্তৰ্ভুক্তি শিক্ষাক মানে উৎসাহ যোগাব পাৰে, ঠিক সংস্কৃতিবোৰ তেনেধৰণৰ হ'ব লাগে। বা বিদ্যালয়খনৰ সংস্কৃতি, বিদ্যালয়খনৰ অভ্যন্তৰৰ যি পৰিৱেশ, সেই পৰিৱেশটো এনেধৰণৰ হ'ব লাগে যাতে সি অন্তৰ্ভুক্তি শিক্ষা বা ইনক্লুচিভ এডুকেশ্যনক উৎসাহ যোগাব পাৰে, তাৰ বিপৰীতটো হ'ব নালাগে। বিদ্যালয়বোৰৰ দৃষ্টিভংগীটো ঠিক এনেকুৱা হ'ব লাগে যাতে তেওঁলোকে সকলো শিশুকে আদৰি ল'ব পাৰে, বা তেওঁলোকৰ যিটো কালচাৰ, তেওঁলোকৰ যিটো সংস্কৃতি, সেই সংস্কৃতিটো যেতিয়া এজন মানুহে মানে নিৰীক্ষণ কৰে, তেওঁ সেই বিশ্বাসটো যাতে জন্ম হয় যে হয় এইখন বিদ্যালয়ত বা এইটো শিক্ষা অনুষ্ঠানত যিকোনো ধৰণৰ শিশুৱে শিক্ষা লাভ কৰিব পৰা সম্পূৰ্ণ পৰিৱেশ আছে। তাৰপিছত 4 নম্বৰ প্ৰিন্সিপলটোত কোৱা হৈছে যে ছাপোৰ্ট ষ্ট্ৰাকচাৰ্ছ অৰ্গেনাইজড এজ টু প্ৰমোট ইনক্লুজন, যে অন্তৰ্ভুক্তি শিক্ষা আৰু লগতে অন্তৰ্ভুক্তি শিক্ষা এই গোটেই প্ৰক্ৰিয়াটোক কাৰ্যক্ষম কৰিবলৈ লগতে উৎসাহিত কৰিবলৈ যিমানবোৰ প্ৰয়োজনীয় সহজ মানে প্ৰয়োজনীয় ব্যক্তি, কৰ্ম পদ্ধতি, এই সকলোবোৰ বা যি যি সহযোগিতা লাগে, এই সকলোবোৰ সকলো সময়তে উপলব্ধ হ'ব লাগে। মই আকৌ এবাৰ কৈছোঁ যে অন্তৰ্ভুক্তি শিক্ষাক অধিক কাৰ্যক্ষম কৰিবলৈ, অন্তৰ্ভুক্তি শিক্ষাৰ যাতে কাৰ্যক্ষমটো বেছি হৈ যায়, তেওঁলোকে যাতে বেছি ভালকৈ ফাংচন কৰিব পাৰে, তো তাৰ কাৰণে কি কৰিব লাগে? তেওঁলোকে যিমানবোৰ প্ৰয়োজনীয় সা সুবিধা পাব লাগে, আৰু এই প্ৰয়োজনীয় সা সুবিধাবোৰ যাৰ পৰা পাব লাগে, তেওঁ লাগিলে যিকোনো মানে সেৱাত থকা প্ৰফেচনেল হ'ব পাৰে, বা সমাজৰ যিকোনো ব্যক্তি হ'ব পাৰে, চৰকাৰৰ কোনো বিশেষ বিভাগ হ'ব পাৰে, এই সকলোবোৰ সা সুবিধা সকলো সময়তে অন্তৰ্ভুক্তি শিক্ষাত জড়িত সকলো লোকে পাব লাগে। তেতিয়াহে অন্তৰ্ভুক্তি শিক্ষাৰ যিটো মূল লক্ষ্য আৰু উদ্দেশ্য আৰু লগতে ইয়াৰ যিটো কৰ্মদক্ষতা, যিটো কাৰ্যক্ষমতা, সেইটো বৃদ্ধি হ'ব। ইয়াৰ পিছত 5 নম্বৰ প্ৰিন্সিপলটোত কোৱা হৈছে যে ফ্লেক্সিবল ৰিচোৰ্চিং ছিষ্টেমছ ডেট প্ৰমোট ইনক্লুজন, আমাৰ যিবোৰ ৰিচোৰ্চিং ছিষ্টেম আছে, যিবোৰ উৎস আছে য'ৰ পৰা আমাৰ এই শৈক্ষিক অনুষ্ঠানবোৰে সহায় পায় বা তেওঁলোকক যেতিয়া যেতিয়া সহায়ৰ প্ৰয়োজন হয়, যি উৎসবোৰৰ পৰা তেওঁলোকে সহায় লাভ কৰে, সেয়া চৰকাৰী উৎসই হওক, লাগিলে বেচৰকাৰী উৎসই হওক, সেই সকলো উৎসবোৰ ইয়াত কৈছে যে ফ্লেক্সিবল হ'ব লাগিব। তো ইয়াত মই এটা সৰু উদাহৰণ দিছোঁ, ধৰি লওক
এখন বিদ্যালয়ত অন্তৰ্ভুক্তি শিক্ষাক বা অন্তৰ্ভুক্তি শিক্ষাক যিটো প্ৰক্ৰিয়াটোক তাত অন্তৰ্ভুক্ত কৰা হৈছে। তাত সকলো শিশু, মানে সকলো অক্ষমতা থকা শিশু আৰু সকলো সাধাৰণ শিশুৱে একেলগে শিক্ষা গ্ৰহণ কৰে। এতিয়া ধৰি লওক স্কুলখনত নতুনকৈ 5জন বেলেগ বেলেগ তিনিটা 5টা বেলেগ বেলেগ ক্লাছত 5জন এনেকুৱা শিশু নামভৰ্তি হ'ল যাৰ খোজকঢ়াত কিছু অসুবিধা আছে, সেইটো তেওঁলোকৰ অক্ষমতা, আৰু তেওঁলোকৰ ক্লাছৰুমবোৰ সলনি হয়। তেওঁলোকে ধৰি লওক গ্ৰাউণ্ড ফ্ল'ৰৰ পৰা ফাৰ্ষ্ট ফ্ল'ৰলৈ যাব লাগে, আৰু গতিকে তেওঁলোকৰ যিহেতু খোজকঢ়াত কিছু অসুবিধা আছে গতিকে তেওঁলোকক সেই বিশেষ ব্যৱস্থা লাগিব গ্ৰাউণ্ড ফ্ল'ৰৰ পৰা ফাৰ্ষ্ট ফ্ল'ৰলৈ যাবলৈ। কাৰণ চিৰি বগাই যাবলৈ হয়তো তেওঁলোকৰ কাৰণে কথাটো সহজ নহ'ব, কষ্টকৰ হ'ব পাৰে। গতিকে বিদ্যালয়খনে কি কৰিলে, সেই পৰ্যাপ্ত আন্তঃগাঁথনিৰ কাৰণে ঊৰ্ধ্বতন কৰ্তৃপক্ষক যোগাযোগ কৰিলে, কনচাৰ্ণ যিবোৰ অথৰিটি থাকে সহজ ভাষাত চৰকাৰক যোগাযোগ কৰিলে। এতিয়া সহায়টো তেওঁলোকক ইমিডিয়েটলি লাগে, যে খুব কম সময়ৰ ভিতৰত সেই আন্তঃগাঁথনিটো নিৰ্মাণ হ'ব লাগে যাতে সেই শিশুকেইজনে অহা যোৱা কৰাত কোনো ধৰণৰ কষ্ট নাপায়, এটা শ্ৰেণীকোঠাৰ পৰা ইটো শ্ৰেণীকোঠালৈ অহা যোৱা কৰাত কষ্ট নাপায়। কিন্তু যেতিয়া তেওঁলোকৰ সহায়টো প্ৰয়োজন হয় ঠিক সেই সময়ত বিদ্যালয়খনে যদি সেই আন্তঃগাঁথনি সহায়টো চৰকাৰৰ পৰা নাপায়, তেনেহ'লে যদি বহু পলমকৈ পায়, তেনেহ'লে অন্তৰ্ভুক্তি শিক্ষাৰ যিটো মূল উদ্দেশ্য যে একেখন বিদ্যালয়ত কোনো অসুবিধা নোহোৱাকৈ সকলো অক্ষমতা থকা শিশু আৰু সাধাৰণ শিশুৱে শিক্ষা গ্ৰহণ কৰিব পাৰে, এই অসুবিধাটো কণ্টিনিউ হৈ থাকিল। গতিকে অন্তৰ্ভুক্তি শিক্ষাৰ মূল যিটো উদ্দেশ্য সেইটোৱে ইয়াত ব্যাহত হৈ গ'ল। গতিকে ইয়াত সেইটোৱে কোৱা হৈছে যে যিবোৰ ৰিচোৰ্চিং ছিষ্টেম থাকে সেইবোৰ ফ্লেক্সিবল হ'ব লাগে, তেওঁলোক এনেকুৱা হ'ব লাগে যাতে যিটো সময়ত যেতিয়া এখন বিদ্যালয়ক বা এটা শিক্ষানুষ্ঠানক সহায়ৰ প্ৰয়োজন হয় অন্তৰ্ভুক্তি শিক্ষাৰ ক্ষেত্ৰত বিশেষকৈ, ঠিক সেই সময়তে তেওঁলোকে সেই সহায়টো পাব লাগে। আৰু বহু সময়ত এইটো হয় যে অন্তৰ্ভুক্তি শিক্ষাত বাধাৰ সৃষ্টি কি কৰে, যে তেনেকুৱা কিছুমান সহায় থাকে, তেনেকুৱা কিছুমান প্ৰভিজন থাকে যিবোৰ খুব কম পৰিমাণে এভেইলেবল হয় বা কিছু কিছু ক্ষেত্ৰত একেবাৰে এভেইলেবল নহয়। কেতিয়াবা ফাণ্ডিঙৰ প্ৰব্লেম হয়, কেতিয়াবা ধৰক স্পেচৰ প্ৰব্লেম হয়, ইনক্লুচিভ এডুকেশ্যনৰ কাৰণে বিশেষ কিছুমান শ্ৰেণীকোঠা নিৰ্মাণ কৰিব লাগে কিন্তু বিদ্যালয়খনে স্পেচৰ অভাৱত সেইবোৰ নিৰ্মাণ কৰিব পৰা নাই। গতিকে এই সকলো সমস্যা সময়মতে সমাধান হ'ব লাগে, আৰু সময়মতে সমাধান হ'ব লাগিলে যিবোৰ ৰিচোৰ্চিং ছিষ্টেম আছে, যিবোৰ উৎসৰ পৰা বিদ্যালয়খনে সেই সমস্যাবোৰ সমাধান কৰাৰ উপায়বোৰ পায়, আহিলাবোৰ পায়, সেই ৰিচোৰ্চিং ছিষ্টেমবোৰ ফ্লেক্সিবল হ'ব লাগে। তেওঁলোকে যিকোনো সময়তে এই শিক্ষানুষ্ঠানবোৰক সহায় কৰিবলৈ সাজু থাকিব লাগে। ইয়াৰ পিছত 6 নম্বৰ প্ৰিন্সিপলটোত কোৱা হৈছে পলিচিজ ডেট প্ৰমোট ইনক্লুজন, যে অন্তৰ্ভুক্তি শিক্ষাক প্ৰয়োজনীয় গুৰুত্ব প্ৰদান কৰিব পৰা আৰু উৎসাহ যোগাব পৰা আঁচনি প্ৰৱৰ্তন হ'ব লাগে। ইয়াৰ লগতে এইটো কথাও কোৱা হৈছে যে অন্তৰ্ভুক্তি শিক্ষা যদি মানদণ্ড বৃদ্ধি কৰিব লাগে তেনেহ'লে সুশৃংখলাবদ্ধ আঁচনি আৰু তাৰ লগতে তাৰ সঠিক ৰূপায়ণ খুবেই প্ৰয়োজনীয়। সুশৃংখলাবদ্ধ আঁচনি লাগিব প্ৰথম কথা, অন্তৰ্ভুক্তি শিক্ষাক যিমান গুৰুত্ব প্ৰদান কৰিব লাগে সিমান গুৰুত্ব প্ৰদান কৰিবলৈ হ'লে প্ৰথম কথা সুশৃংখলাবদ্ধ আঁচনি লাগিব। দ্বিতীয় কথা, সেই আঁচনিখন অকল আঁচনিখন হ'লেই নহ'ব, তাক সঠিক সময়ত সঠিকভাৱে ৰূপায়ণো কৰিব লাগিব, আৰু লগতে এই আঁচনিসমূহে ইয়াত লগতে আৰু এটা কথা কোৱা হৈছে যে বিদ্যালয় সকলো শিশুৰ কাৰণে, এই ধাৰণাটো সকলো শৈক্ষিক আঁচনি, বিদ্যালয়সমূহৰ সংস্কৃতি, বিদ্যালয় বা অন্যান্য শিক্ষানুষ্ঠানসমূহৰ কৰ্তৃপক্ষ লগতে সকলো শিক্ষকৰ শিক্ষণ তথা আচৰণত স্পষ্টভাৱে পৰিলক্ষিত হ'ব লাগে। মই আকৌ এবাৰ কৈছোঁ যে এখন বিদ্যালয় বা এটা শিক্ষানুষ্ঠান যে সকলো শিশুৰ কাৰণে, এই কথাটো ক'ত ক'ত ৰিফ্লেক্ট হ'ব লাগে, সকলো আঁচনিত ৰিফ্লেক্ট হ'ব লাগে, সকলো পলিচিত ৰিফ্লেক্ট হ'ব লাগে। দ্বিতীয়তে ৰিফ্লেক্ট হ'ব লাগে স্কুল বা বিদ্যালয়সমূহৰ বা আন শিক্ষানুষ্ঠানসমূহৰ যিটো সংস্কৃতি থাকে, তেওঁলোকৰ যিটো পৰিৱেশ থাকে, সেই পৰিৱেশটোত ইয়াৰ ৰিফ্লেকশ্যনটো দেখা যাব লাগে। তাৰপিছত ক'ত দেখা যাব লাগে, বিদ্যালয়ৰ যিসমূহ কৰ্তৃপক্ষ থাকে বা শিক্ষানুষ্ঠানসমূহৰ যিসমূহ কৰ্তৃপক্ষ থাকে তেওঁলোকৰ গাত দেখা যাব লাগে, আৰু তাৰপিছত দেখাব লাগে সকলো শিক্ষকৰ শিক্ষণ তথা আচৰণত এইটো পৰিলক্ষিত হ'ব লাগে যে বিদ্যালয়খন সকলো শিশুৰ কাৰণে।
আৰু যেতিয়া এই সকলো দিশৰ পৰা এই বিশেষ ধাৰণাটো পৰিলক্ষিত হ'ব যে এখন বিদ্যালয় সকলো শিশুৰ কাৰণে, তেতিয়াহে অন্তৰ্ভুক্তি শিক্ষা মূল লক্ষ্য তথা উদ্দেশ্যটো সফল হ'ব। এতিয়া আমি আহিছোঁ শেষৰটো প্ৰিন্সিপাললৈ। ইয়াত কৈছে যে লেজিছলেশ্যন ডেট প্ৰমোটছ ইনক্লুজন। ইয়াত আইন প্ৰণয়ন ব্যৱস্থাটোৰ কথা কোৱা হৈছে। ইয়াত কোৱা হৈছে যে অন্তৰ্ভুক্তি শিক্ষাটোক এখন দেশৰ হওক বা এখন ৰাজ্যৰ হওক আইন প্ৰণয়ন যিটো ব্যৱস্থা আছে, নীতি নিয়ম নিৰ্ধাৰণ কৰা যিটো আমাৰ চৰকাৰীভাৱে নীতি নিয়ম বা আইন নিৰ্ধাৰণ কৰা গোটেই প্ৰক্ৰিয়াটোৱে অন্তৰ্ভুক্তি শিক্ষাক এটা লক্ষ্য হিচাপে গণ্য কৰিব লাগে। আৰু যেতিয়া অন্তৰ্ভুক্তি শিক্ষাক আমাৰ আইনী ব্যৱস্থাটোৱে বা আইন প্ৰণয়ন ব্যৱস্থাটোৱে এটা লক্ষ্য হিচাপে গণ্য কৰিব, আৰু ঠিক তেতিয়া সেইধৰণে তাক যদি আমাৰ আইনী ব্যৱস্থাত বিভিন্ন নীতি নিয়মত নিৰ্দেশনাসমূহত যদি অন্তৰ্ভুক্তি শিক্ষাক মানে তাৰ লগত সংগতি ৰাখি সেইমতে নীতি নিয়ম নিৰ্দেশনা আইনবোৰ প্ৰণয়ন কৰা হয় আৰু তাক সঠিকমতে ৰূপায়ণ কৰা হয়, তেতিয়াহে অন্তৰ্ভুক্তি শিক্ষাৰ যিটো উদ্দেশ্য আগত ৰাখি অন্তৰ্ভুক্তি শিক্ষা বা ইনক্লুচিভ এডুকেশ্যনক আমাৰ মেইন ষ্ট্ৰীম এডুকেশ্যন বুলি যিটো কওঁ আমি, মূল ধাৰাৰ যিটো শিক্ষা মেইন ষ্ট্ৰীম এডুকেশ্যনত ইনক্লুচিভ এডুকেশ্যনক যিটো উদ্দেশ্য আগত ৰাখি অন্তৰ্ভুক্ত কৰা হৈছে সেই উদ্দেশ্যটো তেতিয়াহে সফল হ'ব। আৰু লগতে ইয়াত এইটো কথা কোৱা হৈছে যে আমি ৰাজহুৱা খণ্ডৰ যিটো পাব্লিক ছেক্টৰ বুলি কওঁ আমি, ৰাজহুৱা খণ্ডত যিবোৰ আইন কানুন আছে, ৰাজহুৱা খণ্ডৰ কাৰণে যিবোৰ নীতি নিয়ম আছে, সেই সকলোৱে সকলো সময়তে অন্তৰ্ভুক্তি শিক্ষাৰ বাবে প্ৰয়োজনীয় সকলো সুযোগ সুবিধা প্ৰদান কৰিব লাগে। আৰু লগতে এই কথাটোতো চকু দিব লাগে যাতে এই সুযোগ সুবিধাসমূহ অন্তৰ্ভুক্তি শিক্ষাত ঠিকমতে তাক মানে ব্যৱহাৰ কৰা হৈছে আৰু তাৰ পৰা অন্তৰ্ভুক্তি শিক্ষাৰ উন্নয়ন হৈছে বা অন্তৰ্ভুক্তি শিক্ষাৰ যিটো মানদণ্ড এখন দেশত বা এখন ৰাজ্যত অন্তৰ্ভুক্তি শিক্ষাৰ যিটো মানদণ্ড সেইটো আগতকৈ উন্নত হৈছে। আৰু সেইটো কোনে কৰিব লাগে, যে ৰাজহুৱা খণ্ডত যিমানবোৰ নীতি নিয়ম আছে, নীতি নিৰ্দেশনা আছে, আইন কানুন আছে, সেই সকলোৱে প্ৰত্যেক সময়তে বা সকলো সময়তে অন্তৰ্ভুক্তি শিক্ষাক সকলো ধৰণৰ সহায় সহযোগিতা কৰিবলৈ সাজু হৈ থাকিব লাগে। আৰু যেতিয়া সেই পৰিৱেশ বা সেই পৰিস্থিতিটো হ'ব তেতিয়াহে অন্তৰ্ভুক্তি শিক্ষাৰ মূল লক্ষ্য উদ্দেশ্য সফল হ'ব, লগতে অন্তৰ্ভুক্তি শিক্ষাৰ মানদণ্ডটো লাহে লাহে উন্নত হৈ আহিব। ছ' এইখিনি আছিলে অন্তৰ্ভুক্তি শিক্ষাৰ লগত জড়িত মেইন প্ৰিন্সিপলবোৰ। ত' আশা কৰোঁ আপোনালোকে শুনিব, আৰু লগতে যদি কিবা বুজি নোপোৱা কিবা থাকে তেনেহ'লে মোক যোগাযোগ কৰিব পাৰে, মোৰ কণ্টেক্ট নাম্বাৰ আপোনালোকে জানে সকলোৱে। ছ' ইয়াৰ পিছত আমি অন্তৰ্ভুক্তি শিক্ষাৰ বাকী অংশসমূহলৈ ইয়াৰ পিছৰ পৰ্যায়ত আলোচনা কৰিম। ধন্যবাদ।